Hello friends, hello grammar channel to Andrix Sartom Nation. Kubeta Guptopno scholarship of Pocata Cobra as a notable issue. Our Hituce, Sonowal Kachari side tracket of Policot, Dibugur, our Kidisa Sinohop, Hubabura, who kick Potimavata with our taste, Aru Gyan Vikas, Yojana with our taste, Potanason Bishi. Our Kidisa Silo, the Sonowal Kachari side tracket Sonowal Kachari, Saitrakito, Purikode, Hikai Bagor, Zoyede, with a taste bore hot, Usor, Usotomadami Bidaler, Hikanda Purikat, Hatiatankar, Odig Nombore, Utinoha Hikati Horobe, Hubabura, Huiki, Potivavata, with a taste, Aro Ditior Titusani, Ditior Titibagot, Utino Hikati Horobe, Gambikas, Zasoni, with a taste, Potanor Asoni, Gondrise, Yarabe, Abedonkari. শিক্ষার্থীসকলে অহা 10 জুনৰ পৰা 30 জুনৰ ভিতৰত 2023ৰ ভিতৰত পৰীক্ষাৰ ৱেবছাইট www.skacasam.in যোগেদি অনলাইন আবেদন কৰিব লাগিব আগে দিছে শুভপুৰা শৈক্ষিক প্ৰতিভাবতা কিতে চালো সোণোৱাল কছাই জনগোষ্ঠী হ'ব লাগিব পৰিমাণ 100,000 টকা আৰু উচ্চৰ উচ্চতম শিক্ষান্ত পৰীক্ষাৰ স্থানপ্ৰাপ্ত অসমৰ ভিতৰত স্থানপ্ৰাপ্ত হ'ব লাগিব অসমৰ যিকোনো ঠাই শিক্ষাৰ্থীৰ ক্ষেত্ৰত প্ৰযোজ্য দুই নম্বৰ হৈছে সোণোৱাল কছাৰী 20,000 85% আৰু তাতকৈ বেছি হ'লে তেওঁলোকে 20,000 টকা হ'ব তেওঁ দিছে সোণোৱাল কছাৰী তেওঁলোকে 60 পৰা 84.9% পৰে 10,000 চাইনৰ অন্য জনজাতি শিক্ষাৰ্থী এছটি 10,000 হ'ব 60 আৰু তাতকৈ বেছি পাৰ্চেণ্টেজ পালে আৰু ইয়াত দিছে পৰীক্ষাটো একাধীন আৰু পৰীক্ষিত নিৰ্বাচনৰ ভোটাৰ তালিকাত অভিভাৱকৰ নাম থকা শিক্ষাৰ্থীৰ বাবেহে প্ৰযোজ্য হ'ব হ'লেও তেওঁলোকে সাধাৰণ শ্ৰেণী হ'লেও পাব দিছে জ্ঞান বিকাশ যোজনা 2023ৰ ক্ষেত্ৰত সোণোৱাল কছাৰী অন্য জনজাতীয় শিক্ষাৰ্থী এছ টি 5,000 হ'ব দ্বিতীয় বিভাগত উত্তীৰ্ণ শিক্ষাৰ্থীসকলে অন্য জনজাতীয় শিক্ষাৰ্থীসকলৰ অভিভাৱকৰ নাম পৰীক্ষিত ভোটাৰ তালিকাত নাম থকাটো বাঞ্ছনীয় হ'ব লাগিব ইয়াত দিছে আমাৰ কৃষি চালে হওক আবেদন কেৱল অনলাইন যোগে কৰিব পাৰিব নিৰ্দিষ্ট তাৰিখৰ ভিতৰত অনলাইন লিংক বন্ধ কৰি দিয়া হ'ব দিছে পৰীক্ষাৰ ৱেবছাইট www.skacasam.in তলত আবেদন উপলব্ধ হ'ব আবেদনকাৰীয়ে আপলোড কৰিবলগীয়া নথিপত্ৰসমূহ উঠাই দিছে আবেদন পত্ৰখিনি ডাউনলোড কৰি অনলাইন অফলাইন যোগে জমা দিয়াৰ প্ৰয়োজন নাই আবেদন কৰা ইমেইলত প্ৰাপ্তিৰ বাৰ্তা প্ৰেৰণ কৰা হ'ব অসম্পূৰ্ণ আবেদন বাতিল কৰা হ'ব বিতৰণৰ দিনৰ পাছত বিজ্ঞাপন যোগে প্ৰকাশ আৰু মোবাইল যোগে অৱগত কৰা হ'ব প্ৰধান সচিব দিছে গতিকে যিসকলে তেওঁলোকৰ পৰীক্ষাৰ অন্তৰ্ভুক্ত আৰু সোণোৱাল কছাৰী জনগোষ্ঠীৰ অন্তৰ্ভুক্ত তেওঁলোকে অতি সোনকালে এপ্লাই কৰক আৰু এটা ভাল স্কলাৰশ্বিপ অৰ্থাৎ এটা ভাল প্ৰতিভা বঁটা লাভ কৰিবলৈ সক্ষম হওক ধন্যবাদ জয় হিন্দ